বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংচি অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হ'ব বুলি চৰ্চা চলিছিল। কিন্তু নিৰ্বাচনৰ ফলাফলত সভাপতি হিচাপে নিৰ্বাচিত হ'ল ডক্টৰ সূৰ্য হাজৰিকা। আৰু তাৰ পাছতে সভাপতি নিৰ্বাচনৰ প্ৰক্ৰিয়াক লৈ সৃষ্টি হৈছে বিতৰ্কৰ। সামাজিক মাধ্যমতো ডক্টৰ সূৰ্য হাজৰিকাৰ সাহিত্যলৈ অৱদান কিমান তাক লৈ প্ৰশ্ন উঠাইছে বহুজনে। এসময়ৰ অসম সাহিত্য সভাৰ সভাপতি তথা বৰ্তমানৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীকো সোধা হৈছিল বিষয়টো। কিন্তু সভাপতিৰ নিৰ্বাচনক লৈ ৰাজহুৱাকৈ একো নকয় ডক্টৰ ৰাজবংশীয়ে। কব লগাখিনি বন্ধ কোঠাত কম। মই এতিয়া নকওঁ, কাৰণ মই এতিয়া বৰ্তমান ৰাজনীতি দলত আছোঁ। কিন্তু এজন অসম সাহিত্য সভাৰ ব্যক্তি হিচাপে মই অসম সাহিত্যৰ মজিয়াতে মই ক'ম, মই প্ৰতিনিধি হ'বলৈ যাম, মই কাৰ্যনিৰ্বাহকৰ সভালৈ যদি মাতে মই যাম। যেতিয়া দেখিব যে তাতে মই যি ক'ব লাগে বন্ধৰ কথাত মই ক'ম, মই বাহিৰত নকওঁ। বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংচিৰ নিৰ্বাচনী পৰাজয়ক লৈ বিধায়ক পৰমানন্দ ৰাজবংশীৰ প্ৰতিক্ৰিয়া। তেওঁ নমস্য ব্যক্তি, চিৰদিন নমস্য হৈ থাকিব, ভৱিষ্যতে সভাপতিৰ আসন শুৱনি কৰিব তেওঁ। শ্ৰদ্ধাৰ ইয়েছে দৰ্জে থংচি আমাৰ সকলোৰে নমস্য, তেওঁ নমস্য হৈয়ে থাকিব। আৰু যদি ভৱিষ্যতে যদি তেখেতে ইচ্ছা প্ৰকাশ কৰে তেখেতক অসমে আকৌ আঁকোৱালি ল'ব সভাপতি হিচাপে। সাহিত্য সভাত সৃষ্টি হোৱা বিতৰ্ক নতুন নহয়। বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী অসম সাহিত্য সভাত থকাৰ সময়তো সৃষ্টি হৈছিল বহু বিতৰ্কৰ। বিশিষ্ট সাহিত্যিক প্ৰয়াত ডক্টৰ মামণি ৰয়চম গোস্বামীও বঞ্চিত হৈছিল অসম সাহিত্য সভাৰ সভাপতিৰ আসনখনৰ পৰা। এই প্ৰসংগ লৈয়ে ডক্টৰ ৰাজবংশীৰ মন্তব্য, সভাৰ একাংশই ভুল কৰিছিল, আমিও ভুল কৰিলোঁ। এছামী কি কৰিলে যে মামণি ৰয়চম গোস্বামীৰ দৰে মানুহ এগৰাকী যেতিয়া প্ৰথম হিচাপে আহিল তেওঁক আঁতৰাই পেলাই, নিৰ্বাচন হ'ব নালাগে যে তেওঁক আঁতৰাই পেলাই আন এজন মানুহ অপক্ষেপ কৰি পেলাই তেওঁক সভাপতি পাতিলে, যাৰ ফলত মামণি বাইদেউ কান্দিবলগীয়া হৈছিল। আমাৰ হয়তো পূৰ্বতে কিছু কথা ভুল হৈছে, তেওঁ মোৰো ভুল হৈছে, আমি মানুহ নিৰ্বাচন কৰোঁতে হয়তো ভুল হৈছে, গতিকে সেইবিলাক কথা এতিয়া মই ক'ব খোজা নাই। ভিডিঅ' জাৰ্ণেলিষ্ট ভৃগুৰ সহযোগত হিমাংশু চহৰীয়াৰ ৰিপৰ্ট, এনবি নিউজ। বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংচি অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হ'ব বুলি চৰ্চা চলিছিল। কিন্তু নিৰ্বাচনৰ ফলাফলত সভাপতি হিচাপে নিৰ্বাচিত হ'ল ডক্টৰ সূৰ্য হাজৰিকা। আৰু তাৰ পাছতে সভাপতি নিৰ্বাচনৰ প্ৰক্ৰিয়াক লৈ সৃষ্টি হৈছে বিতৰ্কৰ। সামাজিক মাধ্যমতো ডক্টৰ সূৰ্য হাজৰিকাৰ সাহিত্যলৈ অৱদান কিমান তাক লৈ প্ৰশ্ন উঠাইছে বহুজনে। এসময়ৰ অসম সাহিত্য সভাৰ সভাপতি তথা বৰ্তমানৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীকো সোধা হৈছিল বিষয়টো। কিন্তু সভাপতিৰ নিৰ্বাচনক লৈ ৰাজহুৱাকৈ একো নকয় ডক্টৰ ৰাজবংশীয়ে। কব লগাখিনি বন্ধ কোঠাত কম। মই এতিয়া নকওঁ, কাৰণ মই এতিয়া বৰ্তমান ৰাজনীতি দলত আছোঁ। কিন্তু এজন অসম সাহিত্য সভাৰ ব্যক্তি হিচাপে মই অসম সাহিত্যৰ মজিয়াতে মই ক'ম, মই প্ৰতিনিধি হ'বলৈ যাম, মই কাৰ্যনিৰ্বাহকৰ সভালৈ যদি মাতে মই যাম। যেতিয়া দেখিব যে তাতে মই যি ক'ব লাগে বন্ধৰ কথাত মই ক'ম, মই বাহিৰত নকওঁ। বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংচিৰ নিৰ্বাচনী পৰাজয়ক লৈ বিধায়ক পৰমানন্দ ৰাজবংশীৰ প্ৰতিক্ৰিয়া। তেওঁ নমস্য ব্যক্তি, চিৰদিন নমস্য হৈ থাকিব, ভৱিষ্যতে সভাপতিৰ আসন শুৱনি কৰিব তেওঁ। শ্ৰদ্ধাৰ ইয়েছে দৰ্জে থংচি আমাৰ সকলোৰে নমস্য, তেওঁ নমস্য হৈয়ে থাকিব। আৰু যদি ভৱিষ্যতে যদি তেখেতে ইচ্ছা প্ৰকাশ কৰে তেখেতক অসমে আকৌ আঁকোৱালি ল'ব সভাপতি হিচাপে। সাহিত্য সভাত সৃষ্টি হোৱা বিতৰ্ক নতুন নহয়। বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী অসম সাহিত্য সভাত থকাৰ সময়তো সৃষ্টি হৈছিল বহু বিতৰ্কৰ। বিশিষ্ট সাহিত্যিক প্ৰয়াত ডক্টৰ মামণি ৰয়চম গোস্বামীও বঞ্চিত হৈছিল অসম সাহিত্য সভাৰ সভাপতিৰ আসনখনৰ পৰা। এই প্ৰসংগ লৈয়ে ডক্টৰ ৰাজবংশীৰ মন্তব্য, সভাৰ একাংশই ভুল কৰিছিল, আমিও ভুল কৰিলোঁ। আমাৰ এছামী কি কৰিলে যে মামণি ৰয়চম গোস্বামীৰ দৰে মানুহ এগৰাকী যেতিয়া প্ৰথম হিচাপে আহিল তেওঁক আঁতৰাই পেলাই, নিৰ্বাচন হ'ব নালাগে যে তেওঁক আঁতৰাই পেলাই আন এজন মানুহ অপক্ষেপ কৰি পেলাই তেওঁক সভাপতি পাতিলে, যাৰ ফলত মামণি বাইদেউ কান্দিবলগীয়া হৈছিল। আমাৰ হয়তো পূৰ্বতে কিছু কথা ভুল হৈছে, তেওঁ মোৰো ভুল হৈছে, আমি মানুহ নিৰ্বাচন কৰোঁতে হয়তো ভুল হৈছে, গতিকে সেইবিলাক কথা এতিয়া মই ক'ব খোজা নাই। ভিডিঅ' জাৰ্ণেলিষ্ট ভৃগুৰ সহযোগত হিমাংশু চহৰীয়াৰ ৰিপৰ্ট, এনবি নিউজ।